কইছো আমি ঘটনাস্থলীলে আমার সঙ্গে ভাস্কর আছে, দীপাঙ্কর আছে। ভাস্কর, প্রথমে আপনার ওসরলে আইছো। হয়, নিশ্চয়কৈ পাপৰি, প্ৰায় আধা ঘণ্টামানৰ আগতে যি খবৰ বিয়পি পৰিছিল চিটি চেণ্টাৰত, বোমাৰ যি খবৰ বিয়পি পৰিছিল, তাৰপিছতে কিন্তু যিসকল তাৰ ছিকিউৰিটি গাৰ্ড আছিল সেইসকলকো উলিয়াই পঠাইছিল। আমি যিসকল লোক ভিতৰত আছিলোঁ আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছোঁ। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, যিটো আধা ঘণ্টামানৰ পূৰ্বতে যিটো খবৰ দিছিল আপোনালোকৰ কিবা টেকনিকেল ইছ্যু হৈছিল বুলি কৈছিল, টেকনিকেল ইছ্যু বুলি কৈছিল, বেলেগ একো নাই, খুজি বন্ধ কৰা সোনকালে, বেলেগ একো কৰা নাই সোনকালে, চাৰিটামানত কৈছিল এটা শব্দ হোৱা বুলি ইতিমধ্যে, সেইটো শব্দ শব্দ আমি একো জানে, আমাক খালি আহি কৈছিল মললালাই টেকনিকেল প্ৰব্লেম, সোনকালে বন্ধ কৰা, কটাবাৰ বাহিৰ হৈ যাওঁ। আৰক্ষীৰ মানুহ আহিছে এতিয়া, এতিয়া বৰ্তমান আহিছে আৰু আৰক্ষী, পাছত দেখা পালোঁ গেটেদি সোমাইছে, সেইখিনিয়ে কথা। আপোনালোকক কোনে কৈছে যে এই ইয়াৰে অফিচাৰ এটা চি অ' না কি ছিকিউৰিটি, তেওঁলোকে ইতিমধ্যে কৈছে যে তেওঁলোকে যি সময়ত কাম কৰি আছিল বা যি সময়ত তেওঁলোকে চিটি চেণ্টাৰ ভিতৰত আছিল সেই সময়তে তেওঁলোকক কৈছিল যে কিছু টেকনিকেল ইছ্যু হৈছে, কিছু টেকনিকেল প্ৰব্লেম হৈছে, তাৰপিছতে তেওঁলোকক চিটি চেণ্টাৰ ভিতৰৰ পৰা বাহিৰলৈ উলিয়াই পঠিয়াইছিল। মোৰ সতীৰ্থ ইতিমধ্যে দেখুৱাইছে, ইতিমধ্যে বৰ্তমানলৈকে কিন্তু দুঘণ্টাৰ বাবেহে মলটো বন্ধ বুলি তেওঁলোকে ইতিমধ্যে এখন বেনাৰ মাৰিছে বা এখন পোষ্টাৰ মাৰিছে, কিন্তু তাৰ সমান তেওঁলোকে যদি লক্ষ্য কৰে তেতিয়াহ'লে এছ এছ বিৰ পৰা, বোম স্কোৱাডৰ পৰা, অসম পুলিচৰ পৰা সকলোখিনি কিন্তু ইয়াত আহি উপস্থিত হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে যি গ্ৰাউণ্ড ফ্ল'ৰ যি চপাৰ ষ্টপ আছে তাৰ তাতে ইতিমধ্যে থকা বুলি ইতিমধ্যে সেই কথাটো স্পষ্ট কৰিবলৈ তেওঁলোকে অভিযান বৰ্তমানো অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। আমি পৰিৱেশ দেখুৱাই আছোঁ গুৱাহাটীৰ চিটি চেণ্টাৰৰ পৰা, চিটি চেণ্টাৰ কিন্তু যিসকল মানুহ আছিল ভিতৰত, যিসকল লোক আছিল বা যিসকলে বজাৰ কৰিবলৈ আহিছিল, যিসকলে দোকান কৰিবলৈ আহিছিল, তাৰ সমান্তৰালকৈ যদি লক্ষ্য কৰে যিসকল তাত কাম কৰা লোকসকল আছিল, শ্ৰমিকসকল আছিল বা যিসকলৰ দোকানসমূহ আছিল, সেই সকলো লোকক কিন্তু উলিয়াই পঠিওৱা পৰিলক্ষিত হৈছে। আৰু যিসকল আৰক্ষীৰ লোক আহিছে বৰ্তমানেও তেওঁলোকে বৰ্তমান অভিযান অব্যাহত ৰাখিছে। কিন্তু কথা এটা ক'ব লাগিব পাপৰি, যিহেতু 15 আগষ্টৰ পৰা আজিৰ দিনটোলৈকে বৰ্তমান প্ৰায় 4টা দিন মুকলি গৈছে, 4টা দিন মুকলি যোৱাৰ পিছতো কিন্তু অসম আৰক্ষী চূড়ান্তভাৱে বিফল হোৱা বুলি ক'ব পাৰি। যদিহে সঁচাকৈ ইয়াত বোম ওলাইছে বা যদিহে সঁচাকৈ ইয়াত বোম ওলোৱাটো সত্য হয় তেতিয়াহ'লে কিন্তু অসম আৰক্ষীৰ চূড়ান্ত বিফলতাৰ কথা ইতিমধ্যে ক'ব পাৰিব। যিহেতু 4টা দিন উকলি গ'ল 15 আগষ্টৰ পৰা বৰ্তমানৰ দিনটোলৈকে, আজি যিহেতু 19 আগষ্টৰ, 4টা দিন উকলি যোৱাৰ পিছতো কিন্তু যি অসম আৰক্ষী আছে, অসম আৰক্ষী পুৰস্কাৰ ঘোষণা কৰিছে, যদিহে কোনো লোকে বোম উলিয়াব পাৰে বা দেখে তেতিয়াহ'লে তেওঁক 5 লাখ টকা দিয়া হ'ব। দীপাংকৰ, আপোনাৰ, আপুনি আছে আমাৰ সৈতে, আমি আকৌ এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ। ভাস্কৰ, আপুনি লাইনতে থাকিব। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। দীপাংকৰ, পাপৰি, এয়া জৰুৰী সেৱাৰ আমি এখন বাহন দেখিবলৈ সক্ষম হৈছোঁ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ বাহনৰ বৰ্তমান ইয়াত অৱস্থিতি দেখিবলৈ পোৱা গৈছে। গতিকে এই খবৰটোৰ উৎস ক'ত, এই ধৰণৰ এটা অনুসন্ধান বৰ্তমান গুৱাহাটীৰ এটা শীৰ্ষ আৰক্ষী দল এই মুহূৰ্তত আহি উপস্থিত হৈছে। তেওঁলোকে বৰ্তমান ভিতৰত অধিক অনুসন্ধান তেওঁলোকে চলাই আছে। গতিকে ক'ৰ পৰা কিদৰে এই খবৰ বিয়পি পৰিল, বিশেষকৈ এটা কথা আমি উল্লেখ কৰিছোঁ যে খবৰ বিয়পি পৰাৰ পিছতে হাহাকাৰ লাগিছিল, কি কয়, কি খবৰ লাভ কৰিছিল? সেইটো আমাৰ জাষ্ট আমাৰ অফিচলৈকে আহিছে আৰু বেলেগ এই মুহূৰ্তলৈ কেইখন বাহন আপোনাৰ সাজু ৰখাৰ কথা উল্লেখ কৰিছে? আমাৰ সাজু গোটেইখনে আছে অফিচতে। ইনপুটটো কি, খবৰটো কি পাইছিল? খালি জুই লগাৰ খবৰটো পাইছোঁ, জুই পাইছোঁ, বোম স্কোৱাড নাই, সেইটো পোৱা নাই। অগ্নি নিৰ্বাপক বাহিনীৰ আমি লোকৰ ভাষ্য শুনাইছোঁ, তেওঁলোকে জুই লগোৱা বুলি খবৰ লাভ কৰিছিল আৰু তাৰপিছত তেওঁলোকৰ এইধৰণে এখন স্বাভাৱিকভাৱে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন এখন আগবাঢ়িছে, কোনো গতিবেগ নাই, খুব সাধাৰণভাৱে বাহনখন আগবাঢ়িছে চিটি চেণ্টাৰ অভিমুখে। আৰু গতিকে ভিতৰত অনুসন্ধান চলাই আৰক্ষী কি ধৰণৰ খবৰ তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে সেয়া হয়তো আমি কিছু সময়ৰ ভিতৰতে জানিবলৈ চেষ্টা কৰিম, দৰ্শকসকলক জনাম। কিন্তু পুনৰ দৰ্শকসকলক কৈছোঁ যে চিটি চেণ্টাৰত যি অন্যদিনৰ এটা পৰিৱেশ থাকে সেই ধৰণৰ পৰিৱেশ নহয়, এটা অস্বাভাৱিক পৰিৱেশৰ মাজত চিটি চেণ্টাৰক অৱস্থিতি বৰ্তমান দেখিবলৈ পোৱা গৈছে। হাহাকাৰ লাগিছে ইয়াৰ কৰ্মৰত একাংশ বিষয়া, কৰ্মচাৰী, একাংশ বিপণীৰ স্বত্বাধিকাৰী, শ্ৰমিক পৰ্যায়ৰ লোক, নিৰাপত্তাৰক্ষীসকলৰ মাজতো এই গোটেই বিষয়টোক লৈ প্ৰশ্নৰ উদ্ভৱ হোৱা আমি দেখিবলৈ পাইছোঁ। আৰু এই মুহূৰ্তত আমি চিটি চেণ্টাৰৰ বাহিৰভাগত অতি নিৰাপদ স্থানত আমি আশ্ৰয় লৈ এই বাতৰি সম্প্ৰচাৰ কৰি আছোঁ, দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছোঁ। কিন্তু আতংক যিমানে সময় বাগৰিছে কিন্তু সিমানেই পাপৰি আতংক বৃদ্ধি হৈছে, কাৰণ পূৰ্বতে আমি জানো যেতিয়া আলফা স্বাধীনে 25টাকৈ বোমা সংস্থাপন কৰি তেওঁলোকে স্থান নিৰূপণ কৰি দিছিল, আৰক্ষীক স্থানসমূহ দেখুৱাই দিছিল যে ক'ত ক'ত বোম তেওঁলোকে সংস্থাপন কৰিছিল। কিন্তু আজিৰ যিটো পৰিৱেশ উদ্ভৱ হ'ল ইয়াত কিন্তু কোনো ধৰণৰ কিন্তু আমি পূৰ্বৰ আমি অনুমান আমি লাভ কৰিবলৈ সক্ষম হোৱা নাছিলোঁ। কি কয় দাদা, কি হৈছে ভিতৰত? দাদা, কি হৈ আছে? আচ্ছা, বাহিৰলৈ আহিব, আমি অলপ আঁতৰি দিওঁ, আঁতৰি দিওঁ। আমাৰ টেকনিকেল ইছ্যু হৈ আছে, সেইটো কাৰণে আমি ডিজাষ্টাৰ মেনেজমেণ্টক মাতিব লগা হৈছে। প্লাণ্টৰ ভিতৰত আমাৰ ইলেক্ট্ৰিকেল কিবা ইকুইপমেণ্টছ আছে, সেইখিনি অকণমান কিবা
আমি বম্ব স্কোয়াডক মাতা নাই, আমি ডিজাস্টার ম্যানেজমেন্টৰ অথৰিটিক তেখেতসকলক মাতিছো। তেখেতসকলে কাক কেনেকৈ কি অথৰিটি কৈছে এতিয়া তেখেতসকলে জানে। আমাৰ তেনেকুৱা একো বমৰ একো বিভূতি নাই। ইয়াত বম থকা নাই, আমাৰ নিজৰ প্ৰাণৰ ভয় আছে। আমিও মলৰ বাহিৰত গ'লো হেঁতেন বমৰ ইমান যদি তাৰা ভাবুকি কাৰোবাৰ পৰা আহিছে নেকি। টেকনিকেল ইছ্যু হ'লে মানুহ বাহিৰলৈ ওলাই দিয়া হোৱা নাছিল, কিন্তু এইবাৰ যিহেতু মানুহ ওলাই দিয়া হৈছে আকৌ ওলাই দিয়া হৈছে। ইয়াত কিহৰ কাৰণে খব কৈছে কিবা যদি ইলেক্ট্ৰিক শ্বক লাগিলে এতিয়া কি হ'ব? গোটেই বিল্ডিঙত ঘূৰি লাগিব। হঠাৎ খেলি মেলি লাগিছে কথাবোৰ। অচিনাকি নম্বৰৰ ফোন কল আহিছে। ডিপাৰ্টমেণ্টে এইটো সমস্যা সমাধান কৰিব নোৱাৰিলেহেঁতেন নেকি? আৰক্ষী আৰু সেনা বাহিনী লোক যে আহিব লাগে তেখেতসকলে এতিয়া কেনেকে খেলিমেলিৰ মন্তব্য আপোনালোকক শুনাইছো। পাপৰি সম্পূৰ্ণ এটা মিথ্যাচাৰৰ আশ্ৰয় লোৱা আমি দেখিবলৈ পাইছো। কাৰণ মাইক যোগে ঘোষণা কৰা হৈছিল যে এটা এনেকুৱা ধৰণৰ ঘটনাৰ সৈতে আমি মুখামুখি হৈছো, যাৰ বাবে আপোনালোকে অতি সোনকালে, যিমান আপোনাৰ হাতত সময় আছে, অতি সোনকালে আপোনালোকে শ্বপিং মল ত্যাগ কৰক, এই ধৰণৰ এটা এনাউন্সমেণ্ট দিয়া হৈছিলে। তাৰপিছত তেওঁলোকে কৈছে যে এতিয়া শ্বৰ্ট চাৰ্কিটৰ ঘটনা। গতিকে গোটেই বিষয়টো যে ক'ৰবাত এটা কেনা যে এটা আছে, ক'ৰবাত যে এটা ৰহস্যৰ গোন্ধ আছে, সেয়াৰ পৰা নিশ্চিত। কাৰণ মই পুনৰ কৈছোঁ, এছ বি স্পেচিয়েল ব্ৰাঞ্চৰ এটা এক্সপাৰ্ট বম স্কোৱাডৰ দল এই মুহূৰ্তত আহি উপস্থিত হৈছে। অসম আৰক্ষীৰ যিটো ডি জি পি অফিচত থকা যিটো বম স্কোৱাডৰ দল আছে, সেয়াও আহি উপস্থিত হৈছে। অগ্নিনিৰ্বাপক বাহিনীৰ ইয়াত বাহন দেখিবলৈ পোৱা গৈছে, আৰু বম স্কোৱাডৰ দল অৰ্থাৎ বম এক্সপাৰ্ট তাত আমি দেখিছোঁ, বম ব্লেংকেট দেখিবলৈ সক্ষম হৈছোঁ। গতিকে এই ধৰণৰ সামগ্ৰীয়ে যেতিয়া গ্ৰাহ কৰিব, যেতিয়া ততাতৈয়াকৈ তেওঁলোক দৌৰি আহিব, তেতিয়া নিশ্চয় ক'ৰবাত যে এটা এটা ৰহস্য আছেই গোটেই ঘটনাত, সেয়া কিন্তু এটা পাপৰি অনুমান কৰিব পাৰি। পাপৰি নিশ্চয় দীপাংকৰ অনুমান কৰিব পাৰি বা এটা সন্দেহ হোৱাটো স্বাভাৱিক কথা। বম স্কোৱাডৰ দুটাকৈ দল গৈছে, স্নিফাৰ ডগ লৈ যোৱা হৈছে বা ব্লেংকেট আছে, আৰক্ষীৰ ইমানখিনি লোক গৈছে।